পাৰ্ট 1ত দেখিলেই যে আমি মাৰখাম ভেলীৰ পৰা ওলাই গৈ আছোঁ দ্বিতীয় গন্তব্যস্থলীলৈ আৰু বাটতে জানিনে এটা আচৰিত ভিৰ আৰু এই ভিৰটোৰ কাৰণ হ'ল তাতে হৈ আছিল ফিছিং ফেষ্টিভেল আৰু আমাৰ নেক্সট ডেষ্টিনেশ্যন আছিল মাউফানলু লেক পাৰ পাৰ্চন 100 টকাকৈ এণ্ট্ৰি ফিজ দি আমি ভিতৰলৈ সোমাই গ'লোঁ আৰু সেই ঘৰকেইটা যে দেখিছে সেইকেইটা হৈছে কটেজ আৰু আমি ভাবিছিলোঁ সেই কটেজত থকাৰ কথা কিন্তু বুকিং কৰা লেট হৈ গ'ল কাৰণে অলৰেডি গোটেইকেইটা কটেজ ফুল হৈ গ'ল আৰু লেক বুলি ক'লে পানীখিনি চুই নাচাম সেইটোতো হ'বই নোৱাৰে আচলতে মোৰ গাটো অলপ ভাল লগা নাছিলে সেইকাৰণে মুখখন ধুইও দিলোঁ আৰু তাতে আমি দুটা মৰমৰ বন্ধু লগ পালোঁ জানেনে এই বন্ধুকেইটাক দেখিলে আচলতে প্ৰথমে ভয় লাগিব কিন্তু সিহঁতি একেবাৰে ভয় কৰিবলগীয়া বিধৰ নহয়েই আৰু ঠাইডোখৰ সঁচাকৈ বৰ ধুনীয়া দেখিছেনে বাৰু আৰু ইয়াৰ পিছত আমি ক'লৈ গ'লোঁ সেই বিষয়ে জানিবলৈ এই ভিডিঅ'ৰ পাৰ্ট 3 কিন্তু অতি সোনকালে আহি আছে আজিলৈ বাই